আজি 20 মার্চ শনিবার আকাশবাণী কেন্দ্ৰৰ পৰা প্ৰকাশ পোৱা আজিৰ প্ৰধান বাতৰি কিটা হৈছে 27 মার্চ 1 এপ্ৰিল আৰু 6 এপ্ৰিলত তিনিটা পৰ্যায়ত হ'বলগীয়া অসম বিধানসভা নিৰ্বাচনৰ সকলো প্ৰস্তুতি অব্যাহত আজি তৃতীয় পৰ্যায়ৰ মনোনয়ন পত্ৰসমূহৰ পৰীক্ষা দ্বিতীয় খবৰটো হৈছে নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে ৰাজ্যত বিভিন্ন ৰাজনৈতিক দলসমূহৰ নিৰ্বাচনী প্ৰচাৰ তীব্ৰতৰ বিজেপিৰ জ্যেষ্ঠ নেতা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আজি চাবুৱাত দলৰ নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কংগ্ৰেছ নেতা ৰাহুল গান্ধীৰ আজি মৰিয়নিয়াদি গহপুৰত দলীয় প্ৰচাৰত অংশগ্ৰহণ তৃতীয় খবৰটো হৈছে অসম বিধানসভা নিৰ্বাচনৰ প্ৰস্তুতিৰ বুজ লোৱাৰ উদ্দেশ্যে অহা 22 মার্চত ভাৰতৰ নিৰ্বাচন আয়োগৰ গুৱাহাটী আগমন আৰু বহুতো খবৰ আপোনাৰ মাজলৈ আহিছে দৈনিক বাতৰি চাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰক ৰাজ্যৰ সমাগত বিধানসভা নিৰ্বাচনৰ বাবে 80 বছৰ উদ্ধাৰ আৰু বিশেষভাৱে সক্ষম ভোটাৰসকলৰ ঘৰে ঘৰে গৈ ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ হৈছে নিৰ্বাচনী কাৰ্যত জড়িত ক্ষেত্ৰ বিষয়া সূক্ষ্ম পৰ্যবেক্ষক খণ্ড পৰ্যায়ৰ বিষয়া ভিডিঅ'গ্ৰাফাৰ আৰু নিৰাপত্তাৰক্ষীৰে গঠিত নিৰ্বাচনী গোটে যোৱা 15 মার্চৰ পৰা পোষ্টেল বেলটৰ জৰিয়তে ভোট সংগ্ৰহৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে সেই অনুসৰি গোলাঘাট নিৰ্বাচনী জিলাৰ অন্তৰ্গত গোলাঘাট আৰু খুমটাই সমষ্টিত ভোটগ্ৰহণকাৰী দল ঘৰে ঘৰে গৈ বিশেষভাৱে সক্ষম আৰু 80 বছৰৰ ঊৰ্ধৰ ভোটদাতাৰ পোষ্টেল বেলটসমূহ সংগ্ৰহ কৰাৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে দুয়োটা সমষ্টিতে 80 বছৰ ঊৰ্ধৰ 1139গৰাকী আৰু বিশেষভাৱে সক্ষম 326গৰাকী ভোটদাতাৰ নাম পোষ্টেল বেলটযোগে ভোটদানৰ বাবে বৈধ পোৱা গৈছে ইপিনে নগাঁও জিলাৰ প্ৰথম পৰ্যায়ৰ 4টা বিধানসভা সমষ্টিৰ ইতিমধ্যে ভোটগ্ৰহণ প্ৰক্ৰিয়া সমাপ্ত হৈছে ধেমাজি জিলাতো বৃহস্পতিবাৰৰ পৰা পোষ্টেল বেলটৰ জৰিয়তে ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ হৈছে এই ভোটগ্ৰহণ 22 মার্চলৈকে অব্যাহত থাকিব পোষ্টেল বেলটৰ দায়িত্বত থকা সহকাৰী ৰিটাৰ্ণিং বিষয়া তথা অতিৰিক্ত উপায়ুক্ত উৎপল ডালাই কয় যে সমষ্টিটোৰ মুঠ 1408জন দিব্যাংগ ভোটাৰৰ ভিতৰত 158জনে পোষ্টেল বেলযোগে ঘৰতে ভোটদান কৰিছে সেইদৰে 3376জন বয়সস্থ ভোটাৰৰ 1305জনে ঘৰতে ভোটদান কৰিব উল্লেখযোগ্য যে জৰুৰী সেৱা আৰু নিৰ্বাচনৰ কামত নিয়োজিত লোকসকলৰ পোষ্টেল বেলটেৰে ভোটগ্ৰহণ অহা 21, 22 আৰু 23 মার্চত উপায়ুক্তৰ কাৰ্যালয় আৰক্ষী অধীক্ষকৰ কাৰ্যালয় আৰু বাণিজ্য মহাবিদ্যালয়ৰ ভোটকেন্দ্ৰত অনুষ্ঠিত হ'ব ইফালে ওদালগুৰি জিলাৰ নিৰ্বাচনী বিষয়াই জানিবলৈ দিয়া মতে অহা 25, 26 আৰু 27 মার্চত পানেৰি ওদালগুৰি আৰু মাজবাট সমষ্টিৰ বাবে পোষ্টেল বেলযোগে প্ৰেৰণ কৰা ভোটদান প্ৰক্ৰিয়াৰ বাবে নিৰ্বাচনী আয়োগৰ দল সংশ্লিষ্ট লোকসকলৰ ওচৰলৈ যাব সমাগত অসম বিধানসভা নিৰ্বাচনৰ প্ৰস্তুতি সম্পৰ্কত বুজ লোৱাৰ উদ্দেশ্যে ভাৰতৰ নিৰ্বাচনী আয়োগ অহা 22 মার্চত গুৱাহাটীত উপস্থিত হ'ব দুদিনীয়া ভ্ৰমণসূচীৰে অসমত উপস্থিত হ'বলগীয়া আয়োগৰ এই দলটোত আয়োগৰ সচিব প্ৰধান উমেশ সিনহা সঞ্চালক প্ৰধান ধৰ্মেন্দ্ৰ শৰ্মা প্ৰেছ ইনফৰমেশ্যন ব্যুৰোৰ অতিৰিক্ত সঞ্চালক প্ৰধান তথা মুখপাত্ৰ চেফালি বিচৰণ আৰু অন্যান্য বিষয়াসকল উপস্থিত থাকিব 22 মার্চত গুৱাহাটীত উপস্থিত হোৱাৰ পিছত দলটো তেজপুৰলৈ যাত্ৰা কৰিব আৰু প্ৰথম পৰ্যায়ত ভোটগ্ৰহণ অনুষ্ঠিত হ'বলগীয়া জিলাসমূহৰ উপায়ুক্ত আৰু আৰক্ষী অধীক্ষকসকলৰ লগত এখন পৰ্যালোচনা বৈঠকত মিলিত হ'ব এই বৈঠকত অসমৰ বাবে নিযুক্ত বিশেষ পৰ্যবেক্ষক সাধাৰণ পৰ্যবেক্ষক আৰক্ষী পৰ্যবেক্ষক আৰু ব্যয় পৰ্যবেক্ষকসকলৰ উপস্থিত থাকিব বিধানসভা নিৰ্বাচন স্বচ্ছ নিকা আৰু সুৰক্ষিতভাৱে অনুষ্ঠিত কৰাৰ বাবে লোৱা পদক্ষেপৰ অগ্ৰগতিৰ বিষয়ত বৈঠকত বুজ লোৱাৰ পাছত দলটো গুৱাহাটীলৈ উভতি আহিব গুৱাহাটী নিৰ্বাচন আয়োগৰ দলটো ৰাজ্যৰ মুখ্য নিৰ্বাচন বিষয়া নীতিন খাৰেৰ সৈতে এখন বৈঠকত মিলিত হ'ব কেন্দ্ৰীয় চৰকাৰে স্পষ্ট কৰি দিছে যে দেশত সফলভাৱে অব্যাহত থকা কোভিড প্ৰতিষেধক টীকাকৰণ কাৰ্যসূচী সম্পূৰ্ণৰূপে বিপদমুক্ত কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী ডঃ হৰ্ষবৰ্ধনে প্ৰকাশ কৰিছে যে ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত ব্যাপক বৈজ্ঞানিক পৰীক্ষাৰ পাছত দেশত কোভিড প্ৰতিষেধক প্ৰদানৰ কাৰ্যসূচী আৰম্ভ কৰা হৈছে সুচাৰুৰূপে এই প্ৰতিষেধক প্ৰদানৰ জৰিয়তে কোভিড বিৰোধী ব্যৱস্থা গ্ৰহণ কৰাৰ বাবে চৰকাৰে বিশেষ পদক্ষেপ অব্যাহত ৰাখিছে বুলি তেওঁ কয় চিৰাং জিলাৰ বিজনী থানাৰ অধীনৰ 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দহলাপাৰা টোল প্লাজাত কালি সন্ধিয়া আৰক্ষীয়ে চলোৱা অভিযানত এখন বাহনৰ পৰা এটা পিষ্টল এটা মেগজিন আৰু 4 জাই গুলি উদ্ধাৰ হয় গোপন সূত্ৰৰ পৰা পোৱা তথ্যৰ ভিত্তিত চিৰাং আৰক্ষীৰ এটা দলে গোলাঘাটৰ পৰা বিজনী অভিমুখে আহি থকা বাহনখনত তালাচী চলাই গাড়ীখনৰ চালকসহ 4জন লোকক গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে এই লোকেশ্যনৰ পৰা নগদ ধনৰ লগতে কিছুমান নথি পত্ৰ জব্দ কৰে আহমেদাবাদৰ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত আজি ভাৰত আৰু ইংলেণ্ডৰ মাজৰ চলিত টি20 ক্ৰিকেট শৃংখলাৰ 5ম তথা অন্তিমখন খেল অনুষ্ঠিত হ'ব খেলখন সন্ধিয়া 7 বজাত আৰম্ভ হ'ব দুয়োটা দলে ইতিমধ্যে এই 5দিনীয়া শৃংখলাৰ 2খনকৈ খেলত জয় হৈছে ঢিং এক্সপ্ৰেছ নামেৰে খ্যাত অসমৰ দৌৰিবট হিমা দাসে পাটিয়ালাত চলি থকা 24 সংখ্যক ফেডাৰেশ্যন কাপ ৰাষ্ট্ৰীয় ছিনিয়ৰ এথলেটিক্স
চেম্পিয়নশ্বিপৰ মহিলাৰ 200 মিটাৰ দৌৰৰ ফাইনেলত স্বৰ্ণ পদক দখল কৰিছে। প্ৰতিযোগিতাত 23.39 ছেকেণ্ডেৰে তামিলনাডুৰ দৌৰবিদ ধনলক্ষীয়ে দ্বিতীয় স্থান দখল কৰে। উল্লেখযোগ্য যে মহিলাৰ 200 মিটাৰ অলিম্পিকৰ যোগ্যতা মান 22.80 ছেকেণ্ড হোৱাৰ বাবে প্ৰথম স্থান দখল কৰা সত্ত্বেও হিমা দাসে অলিম্পিকলৈ যোগ্যতা অৰ্জন কৰাত সক্ষম নহ'ল। অহা 27 মাৰ্চ, 1 এপ্ৰিল আৰু 6 এপ্ৰিলত 3টা পৰ্যায়ৰ ভোটগ্ৰহণ অনুষ্ঠিত হ'বলগীয়া অসম বিধানসভা নিৰ্বাচনৰ সকলো প্ৰস্তুতি ৰাজ্যিক নিৰ্বাচন বিভাগে পূৰ্ণতামে চলাই আছে। ইতিমধ্যে 6 এপ্ৰিলত ভোটগ্ৰহণ অনুষ্ঠিত হ'বলগীয়া 40টা সমষ্টিৰ বাবে মনোনয়ন পত্ৰ গ্ৰহণ প্ৰক্ৰিয়াৰ কালি সামৰণি পৰিছে। তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে 309 গৰাকী প্ৰাৰ্থীয়ে মনোনয়ন পত্ৰ দাখিল কৰিছে। মনোনয়ন পত্ৰসমূহ আজি পৰীক্ষা কৰা হ'ব। 22 মাৰ্চ হ'ব মনোনয়ন পত্ৰ প্ৰত্যাহাৰৰ অন্তিম দিন। তৃতীয় পৰ্যায়ৰ মনোনয়ন পত্ৰ দাখিলৰ অন্তিম দিনা কালি গুৱাহাটী মহানগৰীৰ 4টা সমষ্টিকে ধৰি কামৰূপ আৰু আন জিলাসমূহত বিভিন্ন দলৰ কেইবাগৰাকীও জ্যেষ্ঠ নেতাকে ধৰি দলীয়ভাৱে মনোনীত বিভিন্ন প্ৰাৰ্থীয়ে মনোনয়ন পত্ৰ দাখিল কৰে। জালুকবাৰী সমষ্টিৰ বিজেপি প্ৰাৰ্থী নেতাৰ আহ্বায়ক ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কালি মহানগৰীৰ সোণাৰাম হাইস্কুল খেলপথাৰৰ পৰা উলিওৱা বিশাল সমদলেৰে গৈ জিলা উপায়ুক্তৰ কাৰ্যালয়ত মনোনয়ন পত্ৰ দাখিল কৰে। তেওঁৰ মনোনয়ন পত্ৰ দাখিল কৰাৰ সময়ত কেইবাখনো ৰাজ্যৰ মুখ্যমন্ত্ৰী আৰু বিজেপিৰ ৰাষ্ট্ৰীয় নেতা উপস্থিত থাকে। অসম জাতীয় পৰিষদৰ পূব গুৱাহাটী সমষ্টিৰ প্ৰাৰ্থী প্ৰদীপ ফুকন, দিছপুৰ সমষ্টিৰ প্ৰাৰ্থী প্ৰিন্স ফাইজুলক আৰু পশ্চিম গুৱাহাটীৰ প্ৰাৰ্থী ৰুণা লাইলায়ো কালি মনোনয়ন পত্ৰ দাখিল কৰে। ৰাইজৰ দলৰ হৈ দিৱস ফুকনেও কালি মনোনয়ন পত্ৰ দাখিল কৰে। বাক্সা জিলাৰ তামোলপুৰ সমষ্টিৰ পৰা লেহুৰাম বড়ো, বৰমা সমষ্টিৰ পৰা ভূপেন বড়ো আৰু চাপাগুৰি সমষ্টিৰ পৰা উৰ্খাও গৌৰা ব্ৰহ্মায়ো মনোনয়ন পত্ৰ দাখিল কৰে। দক্ষিণ শালমৰা মানকাছাৰ জিলাৰ 2টা সমষ্টিত মুঠ 13 গৰাকী প্ৰাৰ্থীয়ে মনোনয়ন পত্ৰ দাখিল কৰে। বঙাইগাঁও বিধানসভা সমষ্টিৰ বাবে বিজেপি, অসম গণ পৰিষদ আৰু ইউ পি পি এল মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীয়েও কালি মনোনয়ন পত্ৰ দাখিল কৰে। বৰপেটা জিলাৰ 6টা বিধানসভা সমষ্টিৰ তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে মুঠ 60 গৰাকী প্ৰাৰ্থীয়ে মনোনয়ন দাখিল কৰে। আনহাতে বৰপেটাৰ পৰা 6 গৰাকী, সৰুক্ষেত্ৰীৰ পৰা 12 গৰাকী, চেঙাৰ পৰা 11 গৰাকী, সৰভোগৰ পৰা 10 গৰাকী, বাগবৰৰ পৰা 10 গৰাকী আৰু জুনিয়াৰ পৰা 11 গৰাকী প্ৰাৰ্থীয়ে মনোনয়ন পত্ৰ দাখিল কৰিছে। তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে এই পৰ্যন্ত মুঠ 309 গৰাকী প্ৰাৰ্থীয়ে মনোনয়ন পত্ৰ দাখিল কৰিছে। বিধানসভা নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে ৰাজ্যৰ বিভিন্ন ৰাজনৈতিক দলসমূহৰ নিৰ্বাচনী প্ৰচাৰ তীব্ৰতৰ হৈ উঠিছে। শাসকীয় দল বিজেপিয়ে নিৰ্বাচনী প্ৰচাৰ তীব্ৰ কৰি তোলাৰ বিপৰীতে কংগ্ৰেছকে ধৰি অন্যান্য বিৰোধী দলসমূহেও প্ৰচাৰ অব্যাহত ৰাখিছে। ভাৰতীয় জনতা পাৰ্টীৰ জ্যেষ্ঠ নেতা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি চাবুৱা দলৰ হৈ বিজয় সংকল্প সমাৱেশ শীৰ্ষক প্ৰচাৰ অভিযানত অংশগ্ৰহণ কৰিব। এই সভাত প্ৰধানমন্ত্ৰীয়ে উজনি অসমত প্ৰতিদ্বন্দ্বিতা কৰা দলীয় প্ৰাৰ্থীৰ হৈ প্ৰচাৰ অভিযান চলাব। ইফালে দুদিনীয়া দলীয় কাৰ্যসূচীৰে ভ্ৰমণসূচীৰে অসমলৈ অহা কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে আজি মৰিয়নি আৰু গহপুৰৰ নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিব। কালি নিশাটো ডিগবৈ কটোৱা কংগ্ৰেছ নেতাজনে আজি পুৱা ডিগবৈ তেল শোধনাগাৰৰ কৰ্মচাৰীসকলৰ সৈতেও মত বিনিময় কৰিব। ৰাহুল গান্ধীয়ে আজি নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণৰ পাছত নিৰ্বাচনৰ বাবে কংগ্ৰেছৰ দলীয় ইস্তাহাৰ মুকলি কৰিব। কংগ্ৰেছ নেতাগৰাকীয়ে কালি ডিব্ৰুগড়ৰ লাহোৱাল মহাবিদ্যালয়ত ছাত্ৰ ছাত্ৰীসকলৰ সৈতে মত বিনিময় কৰি ছাত্ৰ ছাত্ৰীসকলক দেশৰ ভৱিষ্যত হিচাপে আখ্যা কৰি তেওঁলোকক অসমৰ স্বাৰ্থ যুঁজ দিবলৈ আহ্বান জনায়। ছাত্ৰ ছাত্ৰীসকলে চিকিৎসালয়, ৰাস্তা পদূলিৰ সমস্যাৰ বিষয়েও শ্ৰীগান্ধীক অৱগত কৰোৱায়। তেওঁ ছাত্ৰ ছাত্ৰীসকলক আশ্বাস দিয়ে যে যদি কংগ্ৰেছ ৰাজ্যৰ ক্ষমতালৈ আহে তেন্তে দলে অসমত নাগৰিকত্ব সংশোধনী আইন প্ৰযোজ্য নহ'বৰ বাবে বিধানসভাত বিধেয়ক গৃহীত কৰাৰ বাবে চেষ্টা কৰিব। আনহাতে কংগ্ৰেছৰ সাধাৰণ সম্পাদক প্ৰিয়ংকা গান্ধীয়ে কাইলৈৰ পৰা দুদিন ধৰি ৰাজ্যখনৰ নিৰ্বাচনী প্ৰচাৰ চলাব। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, দলৰ জ্যেষ্ঠ নেতা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, দলৰ ৰাজ্যিক সভাপতি ৰঞ্জিত কুমাৰ দাস, AIUDFৰ মুৰব্বী বদৰুদ্দিন আজমল, BPFৰ দলৰ সভাপতি আগ্ৰামা মহিলাৰী, অসম জাতীয় পৰিষদৰ লুৰিণজ্যোতি গগৈ, কংগ্ৰেছৰ ৰাজ্যিক সভাপতি ৰিপুণ বৰা আৰু বিজেপিৰ সভাপতি ৰঞ্জিত কুমাৰ দাসে বিভিন্ন ঠাইত প্ৰচাৰ চলাইছে। অসম গণ পৰিষদ দলৰ সভাপতি অতুল বৰাৰ লগতে আন জ্যেষ্ঠ নেতাসকলেও নিৰ্বাচনী প্ৰচাৰ অব্যাহত ৰাখিছে। ভাৰতীয় জনতা পাৰ্টীৰ ৰাজ্যিক সভাপতি ৰঞ্জিত কুমাৰ দাসে কাইলৈৰ পৰা 25 মাৰ্চলৈ প্ৰথম পৰ্যায়ত নিৰ্বাচন হ'বলগীয়া বোকাখাত, মাৰ্গাৰিটা, মাজুলী, জোনাই, লখিমপুৰকে ধৰি উজনি অসমৰ কেইবাটাও সমষ্টিত ব্যাপক প্ৰচাৰ অভিযান কাৰ্যসূচী গ্ৰহণ কৰিছে। বিত্ত তথা স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কালি বিয়লি মৰিগাঁও সমষ্টিটোত বিজেপিৰ প্ৰাৰ্থী ৰমাকান্ত দেউৰীৰ সমৰ্থনত প্ৰচাৰ অভিযান চলায়। মৰিগাঁও ষ্টেডিয়ামৰ পৰা উলিওৱা পদযাত্ৰাত জাগীৰোড সমষ্টিৰ প্ৰাৰ্থী মন্ত্ৰী পীয়ুষ হাজৰিকা, কেইবাগৰাকীও নেতা আৰু সহস্ৰাধিক লোকে অংশগ্ৰহণ কৰে। BPF দলৰ নেতা তথা মন্ত্ৰী ৰিহন দৈমাৰীয়ে কালি ওদালগুৰিৰ বিভিন্ন স্থানত নিৰ্বাচনী প্ৰচাৰ চলায়। ভাৰতীয় জনতা পাৰ্টীৰ ধলাই সমষ্টিৰ প্ৰাৰ্থী তথা মন্ত্ৰী পৰিমল শুক্লবৈদ্য,
আৰু দলৰ 42 সমষ্টিৰ প্ৰাৰ্থী ৰঞ্জিত দত্তয়েও নিজ নিজ সমষ্টিত প্ৰচাৰ অব্যাহত ৰাখিছে।